জনাইছো ফলাফল সম্পৰ্কে আমি জনাই গৈছো আপোনালোক প্ৰতিটো মুহূৰ্তৰ খবৰ আৰু কোট কি ধৰণৰ ফলাফল আৰু কোনে কিমান ঘন্টা পঢ়িছিল কেনে কৈ পঢ়িছিল হে টিপস পূৰ্ণ কি কিটি পূৰ্ণ কি গুটেখিনি জনাই গৈ আছো আৰু আমাৰ সাংবাদিকসকল বিভিন্ন ঠাইত আছে তেওঁলোকে আপোনালোক পোনপটিয়া কৰে তেওঁলোকৰ প্ৰতিক্ৰিয়া যি সকল ছাত্ৰ ছাত্ৰী হুনাম কৰি আনিছে তেওঁলোকৰ প্ৰতিক্ৰিয়া জনাইছে পাঠশালা কৃষ্ণকান্ত খণ্ডিকৈ জুনিয়ৰ কলেজৰ ছাত্ৰী ৰিয়া হয়কিয়া কলা শাখাত 475 নম্বৰেৰে অষ্টম স্থান দখল কৰিছে আমি ৰিয়াৰ প্ৰতিক্ৰিয়া আপোনালোকলৈ লৈ আহিম কিছু সময় পিছতে কিন্তু সম্ভৱত এই আমি যাবলৈ সক্ষম হম আমাৰ জোৰহাটৰ সাংবাদিক গৌতম বৰাৰ ওচৰলৈ গৌতম যদি শুনিছে মোক কোড উপস্থিত আছে ফলাফল সম্পৰ্কে যদি আমাক জনাই টোটা দ্বিতীয় স্থান অধিকাৰ কৰিবলৈ সক্ষম হৈছে মানসজ্যোতি বৰঠাকুৰ ছাত্ৰগৰাকীৰ নাম আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আৰু যে প্ৰজ্ঞা একাডেমি আছে তাৰ পৰা বিজ্ঞান শাখাত অষ্টম আৰু দশম স্থানত তিনিগৰাকী ছাত্ৰই সক্ষম হৈছে আমাৰ ভিতৰতে আমি তেওঁলোকৰ পৰা পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম আৰু যেহেতু যোৰহাটত চাৰিগৰাকীকৈ ছাত্ৰই সমগ্ৰ অসমৰ ভিতৰতে সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে গতিকে মিডিয়াৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আৰু খ্ৰীষ্টান একাডেমীয়ে ধাৰাবাহিকতা অব্যাহত ৰাখিছে খ্ৰীষ্টান একাডেমীৰ অধ্যক্ষা আছে বাইদেউ ধাৰাবাহিকতা অব্যাহত আছে বহুত বহুত শুভেচ্ছা জনাইছো কি কি খুবেই ভাল লাগিছে এটা পজিশন আহিছে তাৰপৰি হাইয়েষ্ট মাৰ্ক আছে কেবাটাটো আৰু প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীয়ে ক্ৰেছেণ্ট মেজিকে আগবাঢ়ি গৈছে এইটো আটাইতকৈ ডাঙৰ কথা আৰু তাৰ আঁৰত হয়তো আমাৰ ক্ৰেছেণ্ট পৰিয়ালৰ এজনৰ আনজনৰ প্ৰতি থকা আত্মীয়তা বহুত বহুত শুভেচ্ছা জনাইছো কেনেকৈ আমি জানিব পাৰিছিলো যে তুমি বহুত আত্মবিশ্বাসী আছিলা বহুত কনফিডেণ্ট আছিলা অলপ ক'বা নেকি সফলতাৰ আঁৰৰ কাহিনী কি ক'বা নেকি অলপ খুব ভাল লাগিছে প্ৰথমতে মই কম যে আজিৰ যিটো ৰিজাল্ট তাৰ বাবে হয়তো ক্ৰেছেণ্ট একাডেমি সদায় আগত থাকিব মোৰ অদৃশ্যজনৰ আশীৰ্বাদ পেৰেণ্টছৰ ছাপোৰ্ট লগতে ক্ৰেছেণ্ট ফেমিলিৰ ইটছ এণ্ড এভৰি টিচাৰ লগতে অ'নাৰৰ যিখিনি কনষ্টেণ্ট ছাপোৰ্ট থ্ৰু আউট দ্য ইয়াৰ্ছ তো সেইটোৰ কাৰণে হয়তো আজি ইমানখিনি পাব পাৰিলোঁ তো ক্ৰেছেণ্টৰ ক্ৰেডিট দিবই লাগিব বাণিজ্য শাখাত যেহেতু অসমৰ ভিতৰত দ্বিতীয় স্থান অধিকাৰ কৰিছে প্ৰিপাৰেশ্যন কেনেকুৱা আছিলে কিমান পঢ়িছিলা আৰু ষ্টাডি মেটেৰিয়েলৰ পৰা আৰম্ভ কৰি কেনে ধৰণৰ তুমি মানে সহায় লৈছিলা এই এই ফলাফলত অৱতীৰ্ণ হ'বৰ বাবে হয় প্ৰথমতেই যিহেতু COVID-19ৰ কাৰণে এটা অনলাইন ছেশ্যন ষ্টাৰ্ট হৈ গৈছিলে আমাৰ অলম'ষ্ট 2 years অলম'ষ্ট অনলাইনে হৈছিলে আমি অফলাইন ক্লাছ খুব কমেই পাইছিলোঁ কিন্তু অনলাইন টাইমত মেইনলি অনলাইন ক্লাছেছ সেইখিনি কৰি গৈছিলোঁ ভালদৰে আৰু এটা প্ৰপাৰ ষ্ট্ৰেটেজি মেইনটেইন কৰিছিলোঁ য'ত মোক ইউটিউবে বহুত হেল্প কৰিছিলে ইউটিউবৰ পৰা বহুত মেটেৰিয়েল মই লৈছিলোঁ লগতে আৰু সিমানখিনি আৰু অনলাইন মেটেৰিয়েলছো মোৰ ইনক্লুড আছিলে তো সকলোৰে এটা কম্বাইন এফৰ্টৰ কাৰণে পালোঁ আৰু তাৰমানে তুমি ক'ব বিচাৰিছা যে অনলাইন ইউটিউব বা তেনেকৈ যিটো ইণ্টাৰনেটৰ জৰিয়তে বহুতখিনি ষ্টাডি মেটেৰিয়েল লাভ কৰিছিলা হয় মই এটাই ক'ম যে সব বস্তুৰে দুটা ইফেক্ট থাকে পজিটিভ এণ্ড নিগেটিভ যদি আমি ভালটো লওঁ সদায় ৰিজাল্টছ উইল বি বেটাৰ তো মই এইটো নকওঁ যে ছ'চিয়েল নেটৱৰ্কিং ছাইট বা অনলাইন মেটেৰিয়েল ইউজ কৰাটো ষ্টুডেণ্টছৰ কাৰণে কিবা হাৰ্মফুল হ'ব পাৰে এইটো মোৰ কাৰণেতো বহুত এটা গ'ল্ডেন অপৰচুনিটি আছিলে যে অনলাইনৰ পৰা বহুতখিনি শিকিব পাৰোঁ কাৰণ নলেজ একুইজিশ্যনটো এনেকুৱা এটা বস্তু যে লিমিটেড নহয় তো কলেজত যিমানখিনি পাৰোঁ অনলাইন মেটেৰিয়েলো সিমানখিনি দিছিলে তো সেইটোৱে মই ক'ম যে যদি ভালকৈ চবৰে ইউজ কৰে দ্য ৰিজাল্টছ উইল বি বেটাৰ আৰু তোমাৰ মা দেউতা নিশ্চয় ইয়াতে আছে দেউতা আছে দেউতা অলপ কামত আছে হয় আৰু ভৱিষ্যত পৰিকল্পনা কি এতিয়া ক'ত পঢ়িবলৈ যাবা উচ্চ শিক্ষাৰ বাবে মই অলৰেডি ক্ৰাইষ্ট ইউনিভাৰ্চিটি জানে চাগে ইণ্ডিয়াৰ ওৱান অফ দ্য টপ ইউনিভাৰ্চিটি ক্ৰাইষ্ট ইউনিভাৰ্চিটি বেংগলোৰ এণ্ট্ৰেঞ্চ অলৰেডি চিলেক্ট হৈ আছোঁ আৰু জুলাইত চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ যিটো কমন ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চ টেষ্ট আছে তাত এপিয়াৰ কৰিম তাৰপিছত লেটছ চি হোৱাট আই কেন ডু আৰু ভৱিষ্যত পৰিকল্পনা ভৱিষ্যতে মোৰ দুটা এইম আছে ক'বলৈ গ'লে ফাৰ্ষ্ট টু বি এন IAS অফিচাৰ সেইটো এটা পাব্লিক ছাৰ্ভিচত বহুত মন আছে বাট ফ্ৰম কমাৰ্চ বেকগ্ৰাউণ্ড আই ৱান্ট টু বি এন অণ্টাৰপ্ৰিনিয়ৰ টু জনাইছোঁ আৰু এয়া ইতিমধ্যে আমাক মানসজ্যোতিয়ে জনালে তেওঁৰ মনৰ কথা কেনেধৰণে তেওঁ অধ্যয়ন কৰিছিলে আৰু গীতা চিটাও উল্লেখনীয় কথা কৈছে যে আজি অনলাইন বা আজি ইণ্টাৰনেটৰ জৰিয়তে বহুখিনি ষ্টাডি মেটেৰিয়েল লাভ কৰিছিলে আৰু তেওঁৰ এই ফলাফলত ইণ্টাৰনেটে বহুখিনি সহায় কৰিছে বুলি আমাক জানিবলৈ বৰ্তমান উল্লাস ছাত্ৰ ছাত্ৰীৰ মাজত আৰু ইয়াৰ পাছত আমি পুনৰ যাম প্ৰজ্ঞা একাডেমিলৈ কাৰণ প্ৰজ্ঞা একাডেমিৰ পৰা তিনিগৰাকী কৈ ছাত্ৰই শুনা গৈছে আৰু সকলে আনন্দ কৰিছে ফুটি কৰিছে আমি বিদায় ল'ব লাগিব এই মুহূৰ্তত গতম আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ ওচৰলৈ যাম আৰু দেখা গৈছে সকলোৱে মিঠাই খাইছে আনন্দ কৰিছে ফুটি কৰিছে কিটি ছাত্ৰ ছাত্ৰী সকলক লৈ ইয়াৰে হৈতে লাইভ আৰু সামৰিম কিন্তু ইয়াৰ পিছতে জয়ন্ত লৈ আহিব বাকিখিনি খবৰ পুনপতিয়া সম্প্ৰচাৰ অব্যাহত থাকিব বিভিন্ন ঠাইৰ পৰা এই ৰিজাল্টছৰ নন ষ্টপ কভাৰেজ আমি